So ebar Karachit eta dangor akromon aru again same things repeat but অলপমান ইন্টারেস্টিং হয় এবাৰ অলপমান বেলেগকে নাটকখন চলিছে কি হৈছে আমি এই ভিডিওটোত চাও তাৰে আগত আপোনালোকক স্বাগতম জনাইছো মই মানস গাৰ্গে অনলি কম্পিটিশন APSC লৈ সো Karachit ভয়ংকৰ আক্ৰমণ আৰু এজ অলৱেজ ব্লেম কাক দিব নাও আপোনালোকক গেছ কৰিব পাৰে ইণ্ডিয়াক ব্লেম কৰিব আৰু আফগানিস্তানক এটেক কৰিব নহয় জানো তো 3 Pakistani rangers killed in Karachi jo এই এটেকটো কোনে কৰিছে হেতু বহুত শকিং হয় কিয়নো হেতু আমি জানিম সো প্ৰথমতে চালো তিনজন পাকিস্তানী ৰেঞ্জাৰ এটা ৰেঞ্জাৰ মানে কি হয় প্ৰথম হেতু জানো ৰেঞ্জাৰ হৈ গল যেনেকৈ আমাৰ CRPF হয় ন যোনে আমাৰ ইণ্ডিয়ান আৰ্ম ফোৰ্সক এসিস্ট কৰে তেনেকৈ পাকিস্তানৰ যোনখিনি আছে দে ওয়্যাৰ নন এজ ৰেঞ্জাৰ্স ঠিক আছে তো ৰিসেন্টলি কি হল Karachi যোনখন পাকিস্তানৰ এখন ভেৰি ইম্পৰ্টেন্ট সিটি যেনেকৈ আমাৰ মুম্বাই কি বুলি কয় ফাইনেন্সিয়াল ক্যাপিটাল অফ ইন্ডিয়া রাইট তো ঠিক একেদৰে পাকিস্তান হৈ গল ফাইনেন্সিয়াল ক্যাপিটাল অফ পাকিস্তান বুলি কয় বিকজ পাকিস্তানৰ Karachiখন বহুত পপুলেটেড হয় ফাৰ্স্ট সেকেন্ড এখন এনেকুৱা এখন জায়গা হয় যৰ পৰা পোৰ্টস বিলাক কানেক্ট হয় ওকে পাকিস্তানৰ পোৰ্ট আৰু প্ৰবেবলি আৰু কেদিমান পিছত এখনো হাতৰ পৰা যাব তেনেকুৱা নিচিনাই লাগে বাট জবিও তো কথাটো কি হল ৰিসেন্টলি জামাত উল আহৰ এই গ্ৰুপটো বহুত দিনৰ পৰা একো নামধাম নাছিলে এটা পাকিস্তানত এনেকুৱা বহুত গ্ৰুপ আছে গতিকে তেওঁলোকৰ কাৰণেটো দে ওয়্যাৰ হিৰোজ লাইক ওসামা বিন লাদেন কোন হয় বুলি যদি খুদা যায় পাকিস্তানিক মানে আম পাকিস্তানী মিন্স কমন পাৰ্সন লাইক ইউ এণ্ড মি তো তেওঁলোকেও কৈ দিব কি দে ওয়্যাৰ হিৰোজ ফৰ আস ইভেন পাকিস্তানৰ প্ৰাইম মিনিষ্টাৰে কয় তেওঁলোক আমাৰ কাৰণে হিৰো তো জামাত উল আহৰ এটো এটা গ্ৰুপ হয় এটা মিলিটেন্ট ফ্যাকশন হয় কোৰ হয় TTP তেহৰিকে তালিবান পাকিস্তানৰ এটা ফ্যাকশন হয় এটো অলৰাইট আৰু সেই তেহৰিকে তালিবান পাকিস্তানৰ কথাটো আপোনালোকে জানে কাৰণ পাকিস্তানত দুটা টেৰৰ অৰ্গানাইজেশন এনেকুৱা আছে যোনে পাকিস্তানক ইন্টাৰনালি ব্লিড কৰি আছে এটা হৈ গল TTP যোনটো নৰ্থ ওয়েস্টাৰ্ণ প্ৰভিন্সত আছে আৰু আনটো হৈ গল BLA বালুচিস্তান লিবাৰেশন আৰ্মি এই দুইটা গ্ৰুপে কন্টিনিউয়াসলি পাকিস্তানক ইন্টাৰনালি ব্লিড কৰি আছে এটা আউট অফ নোহোৱেৰ এই গ্ৰুপটো আফটাৰ এ লং টাইম এহেতিও কৈছে যে হাই হেল্ল মই আছো উই আৰ এলাইভ তো এই গ্ৰুপটো আহি পেলাই কি কৰিছে পাকিস্তানৰ যোনটো ৰেঞ্জ যোনটো তেওঁলোকৰ কমান্ড বুলিয়ে ক'ব পাৰে বা যোনটো হেডকোৱাৰ্টাৰ্স ওকে হেডকোৱাৰ্টাৰ্স কি কৰিছে এখন গাড়ী সুমুৱাই লৈ গুচি গৈছে মেইন গেটখন গাড়ীখন সুমুৱাই লৈ পেলাই ব্লাষ্ট কৰি দিছে ব্লাষ্ট কৰাৰ পিছত তাতে তেওঁলোকে অটোমেটিক ৰাইফলছ দি পেলাই ফায়াৰিং ষ্টাৰ্ট কৰিলে So according to the reliable sources, the attackers belonging to Jamaat ul Ahrar, a splinter faction of banned Tehrik-e-Taliban Pakistan (TTP). TTP aim ki asile? Tehrik-e-Talibanor aim to ki asile? Teolokor aim etai asile je Pakistanok ki koribo lage ekhon Islamic completely jot ki cholibo lage Sharia cholibo lage. Jeneke Afghanistanot Taliban ahi gol তেনেকে পাকিস্তানতো TTPয়ে ৰাজ কৰিব বিচাৰি আছে হেকাৰণে বহুতে এটুক পাকিস্তানী তালিবান বুলিও কয় ওকে এটা হৈ গল আফগান তালিবান যোনটো 2021ত আফগানিস্তানত হৈ গল বিৰাজমান আৰু এবাৰ এফালে আৰম্ভ কৰিছে TTPয়ে এটা এই যোনটো স্প্লিন্টাৰ গ্ৰুপ হয় এটো তেহৰিকে তালিবান পাকিস্তানৰ এটা গ্ৰুপ হয় এটা এওঁলোকে কি কইলে দে storm the scene the rangersক এটেক কৰিলে ইন Vitai wing headquarter in Karachi's densely populated Gulistan-e-Johar area around 8:30 PM. Naam bilago je aru Gulistan-e-Johar ki naam diye. But jo bhi ho Gulistan-e-Johar ei area tu asile eta headquarter teolokor because Karachi ekhon bahut important city. Amar jodi Mumbai eta attack kori diye keneko hobo gute India news boni jabo no jano. Thik eke dore Karachi jeti attack korise to automatically it became a big news. Right? So eta ei bostu tu loi pelai ইয়াতে কি কইলে এটা হেভি অ্যাটাক হল অ্যাটাক হোৱাৰ পিছত 6 জন টেৰৰিষ্ট কিল কৰিলে এটা প্ৰথমতে 3 জন ৰেঞ্জাৰ পাকিস্তানী ৰেঞ্জাৰক মাৰিলে যোনটো টেৰৰ অ্যাটাক হল যোনটো জামাতে জহৰ আৰহৰ সৰি এহেতি যোনটো অ্যাটাক কৰিছে তাতে 3 জন পাকিস্তানী ৰেঞ্জাৰ গট কিল্ড ৰাইট ইন Karachi এন্ড তেওঁলোকৰ ৰিটেলিয়েশনত যেতিয়া এই গুটে বস্তুটো হোৱাৰ পিছত তেওঁলোকৰ ফালৰ পৰা কাউন্টাৰ ফায়াৰিং হৈছে আৰু ফায়াৰ কৰাৰ লগে লগে কি কৰিছে 6 জন টেৰৰিষ্ট মাৰি পেলাইছে Okay, means যোনটো জামাত গ্ৰুপ হয় সেই গ্ৰুপৰ 6 জন টেৰৰিষ্ট কিল্ড আৰু এজনক ক্যাপচাৰ কৰিছে আফটাৰ ৰেঞ্জাৰ্স বেস ইন পাকিস্তানস Karachi এটা এটো কোনে কৈছে এটা এটো পাকিস্তানৰ ফালৰ পৰা কৈছে কিমান দূৰ খসা কিমান দূৰ মিছা আই ডোন্ট নো মই নাজানো বাট দ্য থিং ইজ এটো পাকিস্তানৰ ফালৰ পৰা এই ইনফৰমেশনটো দিলে
এটা নেক্সট ইমিডিয়েট যোনটো পাকিস্তানৰ ৰেছপন্স আছিলে সেইটো আছিলে যেতিয়া পাকিস্তানক সোধা হ'ল যে এইটো কি হ'ল কিয় এনেকুৱা হ'ল তেতিয়া লগে লগে দুখন কাণ্ট্ৰি টাৰ্গেটত আহি গ'ল মিডিয়াত কৈ দিলে এজ অলৱেজ যে এইখনৰ পিছত কোন আছে ইণ্ডিয়া হে ঠিক আছে চ' ইণ্ডিয়া আছে বিহাইণ্ড দিছ টেৰৰ এটেক চ' ইণ্ডিয়াৰ ক্ষেত্ৰত ইণ্ডিয়াও সেইটোৰ ওপৰত ৰিপ্লাই দিছে বাট সেইটোলৈ আহিম কিন্তু তাৰ পিছতেই ৰিপ্লাইটোৰ পিছতেই পাকিস্তানৰ ইমিডিয়েটলি ষ্ট্ৰাইকছ আৰম্ভ হৈ গ'ল টু পাকিস্তান ব্লেম দিব ইণ্ডিয়াক আৰু ইফালে দিব আফগান ভাইক আফগান ব্ৰাদাৰ্ছক ঠিক আছে চ' পাকিস্তান ষ্ট্ৰাইকছ কিল এটলিষ্ট 28 চিভিলিয়ানছ ইন আফগানিস্তান অল ৰাইট চ' আফগানিস্তানত ইমিডিয়েটলি কি কৰিলে তাহাঁতি এটেক কৰা ষ্টাৰ্ট কৰি দিলে ক'ত ক'ত এটেক কৰিছে আফগানিস্তানৰ মেপখন যদি আমি চাওঁ দিছ ইজ পাকিস্তান এই যোনটো গ্ৰে কালাৰ এৰিয়া আছে দিছ ইজ পাকিস্তান পাকিস্তানৰ পেছাৱাৰ এখন ৱেল ন'ন চিটি হয় তো দিছ ইজ আফগান বৰ্ডাৰ এডালক কি বুলি কয় দুৰান লাইন ৰাইট দুৰান লাইন এইটোক লৈ পেলাইও ফাইট হৈয়ে আছে বিকজ তালিবানেই হওক বা আফগানিস্তানৰ আগত যোনবিলাক গভৰ্ণমেণ্ট আহিছিলে কোনো এখন গভৰ্ণমেণ্টে নেভাৰ দে হেভ একচেপ্টেড দিছ দুৰান লাইন সেইটো বস্তু আপোনালোকে জানে নাও ক'ত ক'ত এটেক কৰিছে তিনিটা জেগাত এটেক কৰিছে ওৱান ইজ কুনাৰ দেন পাক্টিয়া আৰু পাক্টিকা ঠিক আছে পাক্টিয়া আৰু কুনাৰ এই তিনিটা জেগাত কি কৰিছে বম্বিং কৰি থৈ গুচি আহিছে এয়াৰ ষ্ট্ৰাইক কৰিছে আৰু এয়াৰ ষ্ট্ৰাইক কৰি পেলাই চ' এনেকুৱা কৰিছে এয়াৰ ষ্ট্ৰাইক কৰি পেলাই 28জন চিভিলিয়ান ইয়াতে মাৰি পেলালে এটলিষ্ট 28 চিভিলিয়ান ৱেৰ কিল আফটাৰ পাকিস্তান লং এয়াৰ ষ্ট্ৰাইক এণ্ড চেণ্ড গ্ৰাউণ্ড ট্ৰুপছ ইন টু আফগান প্ৰভিন্সেছ এলং ইটছ বৰ্ডাৰ অন ছানডে তো ইয়াত এটেকটো অলপমান বেলেগ ধৰণৰ মানে ডাবল টেপ এটেক যেনেকৈ আমি মাউচ ক্লিক কৰোঁ ন ডাবল টেপ তো তেনেকুৱা ধৰণৰ কেনেকুৱা হয় এই বস্তুটো প্ৰথমতে কি ক'লে এয়াৰ ষ্ট্ৰাইক কৰিছে এয়াৰ দি পেলাই বম্বিং কৰিছে ঠিক আছে বম্বিং কৰিছে এই তিনিটা লোকেশ্যনত ইটছ নিয়াৰ টু দ্য বৰ্ডাৰ এনেকুৱা নহয় কি বহুত ভিতৰলৈ গুচি গৈছে আফগানিস্তানেতো কমচে কম ইছলামাবাদত মাৰি থৈ গুচি আহে বাট দে ৱে লাইক এইখিনিত বম্বিং কৰি থৈ গুচি আহিছে দেন কি কৰিছে গ্ৰাউণ্ড ফ'ৰ্চেছো তেওঁলোকে পঠিয়াই দিছে মানে এয়াৰ দিও কৰিছে গ্ৰাউণ্ড দিও কৰিছে অল ৰাইট আৰু আনআৰ্মড আফগানিস্তানৰ কি জেটছ আছে বা আফগানিস্তানৰ এয়াৰফ'ৰ্চ কি হয় জিৰ' তো এতিয়া তেনেকুৱা এহঁতৰ মানে অলপ হিৰ' হৈ যায় তাহাঁতি বা যবিও তো এই তিনিটা লোকেশ্যনত এটেক কৰি দিলে নাও এইখিনি ইয়াত হৈ গ'ল দেন লগতে ক্লেইমো কৰিছে যেতিয়া মিডিয়াই সুধিছে যে আফগানিস্তানত কিয় এটেক কৰিলে তো তেওঁলোকে কয় যে পাকিস্তান ইজ লং ইউড আফগানিস্তান অফ হাৰ্বাৰিং টেৰৰ গ্ৰুপ ডেট কেৰি আউট ক্ৰছ বৰ্ডাৰ এটেক এণ্ড এ ক্লেইম তালিবান গভৰ্ণমেণ্টে সেইটো ৰিজেক্ট কৰিছে চ' পাকিস্তানৰ মতে আফগানিস্তানত কি হয় আফগানিস্তানত টেৰৰ গ্ৰুপছ কিছুমান আছে আৰু সেই টেৰৰ গ্ৰুপছবিলাকে কি কৰে পাকিস্তানত কণ্টিনিউৱাছলি এটেক কৰি থাকে এতিয়া কথা হ'ল গোটেই পৃথিৱীয়ে জানে যে পাকিস্তান কি হয় ইটছ এ ছেফ হেভেন ঠিক আছে ছেফ হেভেন অফ হোৱাট টেৰৰ গ্ৰুপছ বা টেৰৰ ইনফ্ৰাষ্ট্ৰাকচাৰ তো তেওঁলোকৰ যোনখিনি টেৰৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আছে সেই টেৰৰ ইনফ্ৰাষ্ট্ৰাকচাৰবিলাকৰ প্ৰটেকশ্যন কোনে দিয়ে আসিম মুনিৰে প্ৰটেকশ্যন দিয়ে ইজেণ্ট ইট তো তেনেকুৱা এটা জেগাত তো এনেকৈ বেলেগক ব্লেম কৰি আছে এতিয়া প্ৰথম এই বস্তুটো যেতিয়া মই পঢ়ি আছিলোঁ মোৰ এটা বস্তু মনত পৰিলে তেতিয়া লাইক যেতিয়া পাকিস্তানে যেতিয়া আফগানিস্তানত আফগান তালিবান আহি গ'ল ঠিক আছে পাকিস্তানৰ মতে দে ৱেৰ গুড তালিবান আৰু টিটিপি হৈ গ'ল পাকিস্তানৰ মতে বেড তালিবান তো এইটো এটা ডিফাৰেঞ্চিয়েট কৰি থোৱা আছে গুড তালিবান বেড তালিবান বাট ইণ্ডিয়াই কয় তালিবান তো তালিবানে দেৰ ইজ ন' ডিফাৰেঞ্চ বিটুইন গুড তালিবান বেড তালিবান সেইটো ইণ্ডিয়াৰ আগৰ পৰা ষ্টেণ্ড আছিলে তো যেতিয়া আফগানিস্তানত তালিবান আহিলে আমেৰিকা গুচি গ'ল তাৰ পিছতেই আমি তেতিয়া দেখিছিলোঁ ইমৰান খান আছিলে কোন প্ৰাইম মিনিষ্টাৰ অফ পাকিস্তান তো তেতিয়া ইমৰান খানে কৈ দিছিলে যে যোনটো মানে স্লেভাৰী তো যিমান বছৰ যোনটো এটা জেলত আছিলে সেই মানুহবিলাকে এতিয়া উশাহ পাব এতিয়া দে কেন ব্ৰিথ তো পাকিস্তানত এনেকুৱা এটা অৱস্থা হৈছিলে যে তালিবান আহি গ'ল মানে আমাৰ একদম পূৰা আমাৰ মানে আমি একদম জান্নাত মিল গয়া তো দে ৱে থিংকিং কি এতিয়া যিহেতু আমাৰ ভাই আহি গ'ল তো দে উইল এটেক ইন জম্মু এণ্ড কাশ্মীৰ ইণ্ডিয়ান জম্মু এণ্ড কাশ্মীৰত এটেক কৰিব আৰু আমি ইয়াৰ পৰা বল্লে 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 কৰি থাকিম তো দিছ ইজ দ্য মানে তাহাঁতি এইটো বস্তু ভাবিছিলে বাট এতিয়া কথা হ'ল যে সেই বস্তুটোৱে তাহাঁতৰ উল্টা পৰি গ'ল আৰু এই বস্তুটোতে আহি যায় হিলাৰী ক্লিণ্টনৰ যোনটো মষ্ট পপুলাৰ এণ্ড ফেমাছ যোনটো কোট যে যদি নিজৰ বেকয়াৰ্ডত সাপ পুহি আছে গাখীৰ খুৱাই পেলাই তেতিয়াহ'লে সেই সাপডালে অকল বেলেগক খুটিব বুলি যদি বহি থাকে তেতিয়াহ'লে নহ'ব এদিন সেই সাপডালে নিজকো খুট মাৰিব ঠিক আছে চ' ইটছ এ ভেৰি ফেমাছ কোট হয় হিলাৰী ক্লিণ্টনৰ যে ইফ ইউ লাইক মিল্ক যদি খুৱাই ৰাখে ইন ইয়ৰ বেকয়াৰ্ড তেতিয়াহ'লে এদিন আপোনাকো সেই সাপডালে খুটিবই আৰু এইটো ক'ত কৈছিলে পাকিস্তানতে কৈছিলে আৰু তেতিয়া পাকিস্তানৰ যোন ফৰেইন মিনিষ্টাৰ আছিলে হিনা ৰব্বানী খান তেখেতৰ ফ্ৰণ্টতে এই বস্তুটো কৈছিলে এণ্ড এতিয়া এভৰি পাকিস্তানীয়ে সেই বস্তুটো কৈ থাকে যে ইয়াৰ কিয়া হৈ গয়া এতিয়া নেক্সট এইফালে এটেক কৰি দিলে তাত আৰু এইফালে এটেক ইণ্ডিয়াক ব্লেম কৰি দিয়ে
এটা ইণ্ডিয়াক ডাইৰেক্ট এটেক কৰিব নোৱাৰে চ' ইণ্ডিয়াক ব্লেমে কৰি দিয়ে এটা ইণ্ডিয়াক ব্লেম কৰে কিয় বিকজ ওৱান অফ দ্য ষ্টেট পলিচি হয় পাকিস্তানৰ যোনখিনি পাব্লিক তেওঁলোকৰ আগত এটা পাৰচেপশ্যন ক্ৰিয়েট কৰিব লাগে যে ইণ্ডিয়াৰ কাৰণে এই গোটেইবিলাক হৈ থাকে অল ৰাইট বিকজ পাকিস্তানৰ এতিয়া কি হৈছে ইনফ্লেশ্যন ভেৰি হাই ৰাইট ইনফ্লেশ্যন বহুত আছে দেন ইনষ্টেবিলিটি টেৰৰ এটেক হৈয়ে থাকে মানুহে ক'ৰবাত গৈ পেলাই যদি ফুৰিব যাব নোৱাৰে অল ৰাইট আমি যেতিয়া ক্ৰিকেট টিমবিলাক পঠিয়াই তেতিয়াই দেখা নাপাওঁ জানো গোটেই লকডাউন কৰি পেলাই ৱৰ্ল্ড লিডাৰ্ছ যদি কোনোবা পাকিস্তানত আহে লকডাউন হৈ যায় ইণ্ডিয়াত ক'ভিডৰ টাইমত লকডাউন হৈছিলে বা তাতে ৱৰ্ল্ড লিডাৰ আহিলেও লকডাউন হয় ক্ৰিকেটাৰ্ছ গ'লেও লকডাউন হয় বিকজ ছিকিউৰিটি কনচাৰ্ণছ আছে ন বহুত বেছি ছিকিউৰিটি কনচাৰ্ণ নাও আফগানিস্তানত যেতিয়া এটেক কৰিলে তেতিয়া ইণ্ডিয়াৰ ফালৰ পৰা এইটো কণ্ডেম কৰিলে এণ্ড অফক'ৰ্ছ আফগানিস্তানৰ লগত আমাৰ ৰিলেশ্যনটো এতিয়াৰ নহয় বহুত আগৰ পৰাই আমাৰ বহুত ব্ৰাদাৰলি ৰিলেশ্যন হয় আফগান ক্ৰিকেট টিমটো ইণ্ডিয়াতে থাকে মোৰ অৰলেছ তাহাঁতৰ হোম গ্ৰাউণ্ড আছে ইণ্ডিয়াত ৰাইট তো ইণ্ডিয়াৰ ফালৰ পৰা ক'লে যে ইট ইজ এ ডাইৰেক্ট থ্ৰেট টু ৰিজনেল পিচ আৰু ইণ্ডিয়া ষ্ট্ৰংলি কণ্ডেম কৰিছে পাকিস্তানৰ এয়াৰ ষ্ট্ৰাইক অন আফগানিস্তান টেৰিটৰী তো এইটো বস্তু ক'লে ইট ৰিফ্লেক্টছ পাকিস্তান পাৰ্চিষ্টেণ্ট পেটাৰ্ণ অফ ৰেকলেছ বিহেভিয়াৰ এণ্ড ইটছ ফিউটাইল এটেম্প টু এক্সটাৰ্নেলাইজ ইণ্টাৰনেল ফেইলিয়াৰ চ' ভিতৰৰ যোনবিলাক ফেইলিয়াৰ যে পাকিস্তানত ইনফ্লেশ্যন কমিছে ইনফ্লেশ্যন বাঢ়িছে কমাব পৰা নাই জব লছেছ হৈছে ইনভেষ্টমেণ্ট নাই অহা চ' ইণ্টাৰনেল ফেইলিয়াৰ্ছ থ্ৰু ডেছপাৰেট এক্ট অফ ভাইলেঞ্চ বিয়ণ্ড ইটছ বৰ্ডাৰ্ছ চ' ডেছপাৰেট এক্ট অফ ভাইলেঞ্চ বিয়ণ্ড ইট বৰ্ডাৰ মানে আফগানিস্তানত বম্বিংটোৰ কথা কৈছে চ' এণ্ড ইণ্ডিয়া অলছ' এক্সপ্ৰেছ কণ্ডোলেঞ্চেছ টু দ্য ফেমিলিজ দ'জ কিল্ড এণ্ড ৰিএফাৰ্ম ইটছ ছাপৰ্ট ফৰ আফগানিস্তান তো আমি আফগানিস্তানক কৈছোঁ যে যি লাগে আমি দিম তেৰা দোষ্ট ইধৰ জিন্দা ঠিক আছে তো সেই বস্তুটো আমি ক্লিয়াৰ কাট কৰি দিছোঁ and India conveys condolences to Afghan families that have lost loved ones, prays for early recovery of those injured and reiterates its unwavering support for Afghanistan in Afghanistan's sovereignty and territorial integrity in a statement added. So, it's an official statement. Government of India follow pra etu bostu heri kori dise je persistent pattern dekha goise aru ami continuously Afghanistanok support kori asu. So, etu 29 June aji joa kali etu statement di dise. Then now next যেতিয়া পাকিস্তানে ইণ্ডিয়াক এটেক কৰি আছে যে ইণ্ডিয়াৰ কাৰণে কাৰাচিত বম্বিং হৈ আছে ইণ্ডিয়া এইটো কৰি আছে ইণ্ডিয়া সেইটো কৰি আছে পানী শ্বৰ্টেজ হ'লে ইণ্ডিয়াৰ হয় বানপানী হৈ গ'লে ইণ্ডিয়াই পানী এৰি দিলে শ্বৰ্টেজ হ'লে ইণ্ডিয়াই পানী ধৰি দিলে বম ফুটিলে ইণ্ডিয়াৰ এইটো পলিচি হয় অ'কে চ' সেই পলিচিটোৰ এগেইনষ্টত ইণ্ডিয়াই কৈছে যে প্ৰথম কথা এইবিলাক এটা কমপ্লিট বেছলেছ এলিগেশ্যন হয় পাকিস্তানে নিজক চাব লাগে অ'কে নিজে কি কৰি আমি যেনেকৈ কওঁ ন যে আগতে আমি নিজক চাব লাগে যে আমি কৰি কি আছোঁ অলৰাইট তেতিয়া আমি নিজক ঠিক কৰিব পাৰিম যদি আমি নিজক নেচাই পেলাই আমি যদি বেলেগক কণ্টিনিউৱাছলি ব্লেম কৰি থাকোঁ যে তোৰ কাৰণে হৈছে দেন প্ৰব্লেমটো জানো ছল্ভ হ'ব কেতিয়াও নহয় আমি নিজক অলৱেজ চাব লাগিব চ' ইণ্ডিয়াও সেই কথাটো ক'লে যে লুক ইনৱাৰ্ড ইটছ এন এক্ট এগেইনষ্ট টেৰৰ নেটৱৰ্ক যে নিজক চা আৰু যোনবিলাক টেৰৰ যোনটো নেটৱৰ্ক আছে ন ফ্ৰম জেছে মহম্মদৰ পৰা আদি কৰি যোনবিলাক টেৰৰ গ্ৰুপ পুহি ৰাখিছ যোনটো তেওঁলোকে কয় ষ্টেট পলিচি হয় তো এই ষ্টেট পলিচিটো তহঁতি কি কৰিব লাগিব বেন কৰিব লাগিব কমপ্লিটলি বেন কৰিব লাগিব দেন অনলি এই বস্তুবিলাকৰ পৰা ফ্ৰী হ'ব পাৰিবি নহ'লে নোৱাৰ চ' গভৰ্ণমেণ্ট ৰিজেক্টছ পাকিস্তানী এলিগেশ্যন লিংকিংটো আৰু এইটো আছিলে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ অফিচিয়েল ৰেছপন্স হয় তাতে ক্লিয়াৰলি কৈছে যে উই হেভ চিন পাকিস্তানী ৰিপৰ্ট মেকিং বেছলেছ এলিগেশ্যন এগেইনষ্ট ইণ্ডিয়া ৰিগাৰ্ডিং দ্য ৰিচেণ্ট ইনচিডেণ্ট ইন দ্য কাৰাচি বেছলেছ এলিগেশ্যন লগাই আছে এণ্ড উই কেটেগৰিকেলি ৰিজেক্ট দেম ইনষ্টেড অফ পইণ্টিং ফিংগাৰ্ছ টু আদাৰ্ছ বেলেগক পইণ্ট কৰাতকৈ Pakistan would do better to look inward, take credible action against the terror infrastructure on its territory and rid itself of its proclivity to rely on terrorism as an instrument of state policy. So state policy to jetialege teoloke bad dibo noare tetialege ei problem kuno dinai shekh nohoy ei problem to soliye thakibo alright to etu jodi soli thake tetialege amak blame koriye thakok amar eku na jay aru India eta bahut fixed policy ase and I like it etu গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ এটা পলিচি যোনটো কুছ নেই কৰনা ঠিক আছে কুছ নেই আনটিল এণ্ড আনলেছ আমাৰ ওপৰত যদি মিলিটাৰী ষ্ট্ৰাইক বা মিলিটাৰী এটেক বা তেনেকুৱা ধৰণৰ নকৰে তেতিয়ালৈকে কুছ নেই কৰনা চুপচাপ বেঠো আপোনাৰ গ্ৰ'থ পে ফ'কাছ কৰক অ'কে এইটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ পলিচি হয় আৰু এইটো প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়াই এইটো বস্তু নিজে কৈছিলে যে উন লোগক বছ দো वक्त की रोटी वो लोग ठीक से खा ले बस बाकी सब ठीक है বাকি আমাৰ কি মাথা মাৰিবলগীয়া আছে তো দিছ ইজ দ্য কনটেক্সট এণ্ড এই বস্তুটো এনেকৈ চলিয়ে থাকিব এণ্ড এইটো ডে বাই ডে বাঢ়িব অ'কে বিকজ অফ ডেছপাৰেট এটেম্পছ অ'কে বিকজ তাত প্ৰব্লেমছ বেছি হৈ গৈ আছে আৰু যেতিয়া মানুহৰ ওচৰত প্ৰব্লেম বেছি হৈ যায় আমি যদি ৰিয়েল লাইফতো চাওঁ আমাৰ যেতিয়া প্ৰব্লেমবিলাক বেছি হৈ যায় ন
আমি কি কৰোঁ ডাইভাৰ্ট কৰিবৰ কাৰণে আমি চেষ্টা কৰি থাকোঁ যে আমি কি এটা আমাক এটা স্কেপগোট লাগে তেনেকৈ আমি এক্সামবিলাকত ধৰি লওক পৰীক্ষা দিব ওলাইছোঁ তো সেই পৰীক্ষা যদি ফেইল কৰিলোঁ তেতিয়াহ'লে আমি এটা স্কেপগোট লাগে যে কিবা এটা আমি ৰিজন এটা পালে চ' পাকিস্তানৰ ক্ষেত্ৰত সেই ৰিজনটো হৈ গ'ল ইণ্ডিয়া এণ্ড আফগানিস্তান আৰু আমি যদি চাওঁ এই বস্তুখিনি পাকিস্তানত নিজেও কৰিব পাৰে সেইকাৰণে কয় ন মিলিটাৰীত এটা টাৰ্ম আছে ফলছ ফ্লেগ অপাৰেশ্যন বুলি তো তেনেকুৱা ধৰণৰ হ'ব পাৰে কিয়নো বিকজ যুদ্ধখন সেইফালে US ইৰাণৰ চলি আছে আৰু ইফালে চাউদিৰ লগত এটা মিলিটাৰী পেক্ট আছে সেইটো আমি সকলোৱে জানো গতিকে ইয়াত যদি ফ্ৰী হৈ থাকে তেতিয়াহ'লে তাত যাবলগীয়া হ'ব এটা তাত গৈ পেলাইতো ফাইট কৰিব নোৱাৰে পাকিস্তানী মিলিটাৰী নিচিনা এটা মানে কয় ন যে ভয়াতুৰ এটা কম যোনটো এটা আৰ্মি তেনেকুৱা আৰ্মি আই থিংক গোটেই ৱৰ্ল্ডতে নাই বিকজ দে হেভ নেভাৰ ৱন এনি ৱাৰ কোনো দিনাই তেওঁলোকে যুদ্ধ জিকা নাই ৰাইট গতিকে তেনেকুৱা এটা অৱস্থা চ' হোৱাট ডু ইউ থিংক যে এই যোনটো পলিচি গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই ফ'ল' কৰি আছে এইটো ঠিকে আছেনে এইটো চেঞ্জ কৰিব লাগে বাৰু কিবা পাৰ্মানেণ্ট চলিউশ্যন ওলাব লাগে নেকি আপোনালোকে মোক কমেণ্ট ছেকশ্যনত জনাবচোন থেংক ইউ ছ' মাছ